নমস্কাৰ বন্ধুসকল, আজি আপোনালোক দেখুৱাম চৰকাৰী মাটি আপোনালোকে ম্যাদী পট্টা ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব। আপোনালোকে যদি চৰকাৰী মাটিত বসবাস কৰে তাৰ কাৰণে চৰকাৰে ম্যাদী পট্টা দিবৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ আৰম্ভ কৰিছে। ইয়াত আপোনাৰ কি ডকুমেণ্টছ দৰকাৰ হ'ব আৰু আপুনি কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব সকলোখিনি প্ৰচেছ আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। প্ৰথমে আপুনি গুগল ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। ইয়াত আপুনি সাৰ্চ কৰিব সেৱা সেতু। আপুনি প্ৰথম লিংকটো দেখিবলৈ পাইছে সেৱা সেতু, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি সেৱা সেতু পৰ্টেলৰ সম্পূৰ্ণ পেজটো আপুনি দেখিবলৈ পাইছে। ইয়াত আপোনাৰ নটিচ এনেকৈ দিয়া থাকে, এইখিনি আপুনি পঢ়ি ল'ব আৰু পুৰণচিনত ক্লিক কৰি কাটি দিব। ইয়াৰ পিছত আপুনি লগইন এণ্ড ৰেজিষ্টাৰ কৰিব লাগিব। তাৰ কাৰণে আপুনি লগইন এণ্ড ৰেজিষ্টাৰত আপুনি ক্লিক কৰি দেখিবলৈ পাইছে চিটিজেন, PFC, CSC অফিচিয়েল। আপুনি যদি নিজৰ কাৰণে নিজে কৰি আছে তেতিয়া আপুনি চিটিজেনত ক্লিক কৰি পেলাই আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, আৰু যদি আপুনি নিজে কৰিব পৰা নাই তেতিয়া আপুনি PFC চেণ্টাৰলৈ গৈও কৰিব পাৰে, নহ'লে আপুনি CSC চেণ্টাৰ আপোনাৰ যদি ওচৰত আছে CSC চেণ্টাৰত গৈ আপুনি কৰিব পাৰিব। বৰ্তমান আপুনি নিজে কেনেকৈ কৰিব মোবাইলৰ যোগেৰে, মই আপোনাৰ কম্পিউটাৰত দেখুৱাইছোঁ, আপুনি মোবাইল যোগেও আপুনি কৰিব পাৰিব। তাৰ কাৰণে আপুনি প্ৰথমে চিটিজেনত ক্লিক কৰি দিব। ইয়াত আপুনি এলাউ হুইল ভিজিটিং দ্য চাইটত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি ইউজাৰ নেম আৰু পাছৱৰ্ড বহাই লগইন কৰি ল'ব লাগিব। যদি আপুনি প্ৰথমবাৰৰ কাৰণে এই পৰ্টেলটোলৈ আহিছে তেতিয়া আপুনি নিউ ইউজাৰ দেখিবলৈ পাইছে চাইন আপ, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো বহাই জেনেৰেট OTPত ক্লিক কৰি দিব। আপোনাৰ মোবাইল নম্বৰলৈ OTP আহিব, সেই OTPটো বহাই আপুনি ভেৰিফাই কৰি দিব। মোৰ আগতে ৰেজিষ্ট্ৰেশ্যন কৰা আছে সেইকাৰণে মই ভেৰিফাই নকৰোঁ, মই চিধা লগইন কৰি আপোনাক দেখুৱাই দিম। আৰু যদি আপুনি ৰেজিষ্টাৰ কৰিব পৰা নাই তেতিয়া আপুনি কেনেকৈ ৰেজিষ্টাৰ কৰিব পাৰে, মই বহুত আগত পুৰণা ভিডিঅ' এটা বনাই থোৱা আছে, সেই ভিডিঅ'টো চাই আপুনি ৰেজিষ্টাৰ কৰি ল'ব পাৰে। মই অকণমান আপোনাক হ'লেও দেখুৱাই দিছোঁ। ইয়াত আপুনি আপোনাৰ অৰিজিনেল নামটো দিব, যিটো নামত আপোনাৰ আধাৰ কাৰ্ড পেন কাৰ্ড বনোৱা আছে সেই নামটোৱে আপুনি ইয়াত বহাই দিব। ইয়াত আপুনি জেণ্ডাৰটো আপুনি চিলেক্ট কৰি ল'ব। ইয়াত আপুনি ডেট অফ বাৰ্থ বহাই দিব, যিটো ডেট অফ বাৰ্থ নেকি আপোনাৰ ডকুমেণ্টছত আছে সেই ডেট অফ বাৰ্থটোৱে আপুনি বহাই দিব। ইয়াত আপুনি পাৰ্চনেল মেছেজ দেখিবলৈ পাইছে, আপুনি ইয়াত আপোনাৰ নামটো বহাই দিব পাৰে, বা আপুনি যেতিয়া নেকি লগইন কৰিব তাত আপোনাৰ কি নাম আপুনি শ্ব' কৰাব সেই নামটো আপুনি ইয়াত বহাই দিব পাৰে। ইয়াৰ পিছত আপুনি আপোনাৰ ইউজাৰ নেমটো বহাই দিব। ইয়াৰ পিছত আপুনি আপোনাৰ পাছৱৰ্ডটো বহাই দিব। এই ইউজাৰ নেম পাছৱৰ্ডটো ক'ৰবাত লিখি থ'ব, নহ'লে আপুনি মনত ৰাখি থ'ব। ইউজাৰ নেম পাছৱৰ্ড দি আপুনি লগইন কৰিব লাগিব। ইয়াৰ পিছত আপুনি যিটো পাছৱৰ্ড ওপৰত বহাইছে সেই পাছৱৰ্ডটো আপুনি আকৌ কনফাৰ্ম কৰি দিব। ইয়াৰ পিছত আপুনি কেপচাৰ ক'ডটো বহাই দিব। 8ৰ পৰা 7 গ'লে আপোনাৰ মাইনাছ কিমান হয় আপুনি এইটো বহাই দিব। ইয়াত আপুনি কনচেণ্টত ক্লিক কৰি দিব। ইয়াত আপুনি টাৰ্ম এণ্ড চাৰ্ভিছ পঢ়ি ল'ব। ইয়াৰ পিছত আপুনি একচেপ্টত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি চাইন আপত ক্লিক কৰি আপুনি আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰি ল'ব। মোৰ একাউণ্টটো ক্ৰিয়েট কৰি থোৱা আছে সেইকাৰণে মই আপোনাক লগইন কৰি দেখুৱাই দিছোঁ। ইয়াৰ পিছত মই চিধা আকৌ হোম পেজলৈ আহিছোঁ। সেৱা সেতু পৰ্টেললৈ অহাৰ পিছত আপুনি অকণমান তললৈ কৰিব। তললৈ কৰিলে আপুনি ইয়াত দেখিবলৈ পাইছে চিটিজেন চাৰ্ভিছ। চিটিজেন চাৰ্ভিছত আপুনি ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি লেণ্ডত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি অকণমান তললৈ আহিলে আপুনি ইয়াত চাৰ্চ অপশ্যন দেখিবলৈ পাইছে, চাৰ্চত আপুনি লিখি দিব চিলিং ছেটেলমেণ্ট অফ খাছ। ছেটেলমেণ্ট অফ খাছ লিখাৰ লগে লগে আপুনি এইটো অপশ্যন দেখিবলৈ পাইছে ছেটেলমেণ্ট অফ খাছ এণ্ড চিলিং ছাপ্লাই লেণ্ডছ। ইয়াত আপুনি প্ৰচিডত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি দেখিবলৈ পাইছে আপোনাৰ ডকুমেণ্ট কি ৰিকুৱাৰমেণ্ট আছে সেইখিনি আপুনি পঢ়ি ল'ব। ইয়াৰ ৰিকুৱাৰমেণ্টত ক্লিক কৰিলেও আপুনি ইয়াত ডকুমেণ্টছ কি লাগিব, আপোনাৰ খাজানা ৰিচিপ্ট লাগিব, এইখিনি আপুনি ভালকৈ পঢ়ি ল'ব। ইয়াৰ পিছত আপুনি এপ্লাইত ক্লিক কৰি দিব। ইয়াত আপুনি চিটিজেনে চিলেক্ট কৰি ৰাখিব, নহ'লে আপুনি দেখিবলৈ পাইছে যদি CSC পৰা কৰিছে CSC, PFC পৰা কৰিলে PFC, মই বৰ্তমান চিটিজেনে ৰাখি থৈছোঁ। নটিচটো আহিলে আপুনি পুৰণচিনত ক্লিক কৰি কাটি দিব। ইয়াৰ পিছত আপুনি লগইনত ক্লিক কৰি দিব। ইয়াত মই ইউজাৰ নেমটো বহাই দিছোঁ। ইয়াত মই পাছৱৰ্ডটো বহাই কনচেণ্টত ক্লিক কৰি চাইন ইনত ক্লিক কৰি দিছোঁ। বা আপুনি মোবাইল নম্বৰ দিও, আপুনি যিটো মোবাইল নম্বৰ দি ৰেজিষ্টাৰ কৰিলে সেই মোবাইল নম্বৰ আৰু যিটো পাছৱৰ্ড আপুনি তাত বহালে সেই পাছৱৰ্ডটো দি আপুনি লগইন কৰিব পাৰে। বা আপুনি আধাৰ কাৰ্ড দেখিবলৈ পাইছে, আধাৰ কাৰ্ড নম্বৰ দিও আপুনি আৰু যিটো পাছৱৰ্ড আপুনি বহালে সেই পাছৱৰ্ড দিও আপুনি লগইন কৰিব পাৰে। মই বৰ্তমান ইউজাৰ নেম আৰু পাছৱৰ্ড বহাই লগইন কৰি দেখুৱাই দিম। ইউজাৰ নেম আৰু পাছৱৰ্ড বহাই আপুনি কনচেণ্টত ক্লিক কৰি দিব আৰু চাইন ইনত ক্লিক কৰি দিব। চাইন ইন কৰাৰ লগে লগে আপুনি দেখিছে আপোনাৰ এনেকুৱা পেজ মাজে মাজে এৰৰ আহে ৱেবছাইটটো, সেইকাৰণে আপুনি গো বেকত ক্লিক কৰি দিব। আপুনি আকৌ এবাৰ লগইন কৰি ল'ব, লগইনত ক্লিক কৰি দিব। আপুনি ইউজাৰ নেম পাছৱৰ্ড নবহাকৈ আপোনাৰ অট'মেটিকেলি লগইন হৈ যাব দ্বিতীয়বাৰ যদি আপুনি লগইনত ক্লিক কৰিব গো বেক কৰি পেলাই, কাৰণ কেতিয়াবা চাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে আপোনাৰ এনেকুৱা ডিছপ্লে শ্ব' কৰে। ইয়াৰ পিছত আপুনি চিটিজেন চাৰ্ভিছ দেখিবলৈ পাইছে, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত আকৌ এবাৰ আপুনি লেণ্ডত ক্লিক কৰি দিব। ইয়াত আপুনি চাৰ্চত আপুনি লিখিব চিলিং, যিটো আপুনি প্ৰথমে লিখিছিলে সেইটোৱে আপুনি লিখি দিব ছেটেলমেণ্ট অফ খাছ। ইয়াত আপোনাৰ দেখিবলৈ পাইছে ছেটেলমেণ্ট অফ খাছ চিলিঙৰ এইটো অপশ্যনটো আহি গৈছে। ইয়াত আপুনি আকৌ প্ৰচিডত ক্লিক কৰি দিব। ইয়াত আপোনাৰ যিখিনি ডকুমেণ্ট আছে সেইখিনি ৰিকুৱাৰমেণ্টখিনি আপুনি পঢ়ি ল'ব। আপুনি এপ্লাইত ক্লিক কৰি দিব। ইয়াত আপোনাৰ এণ্টাৰ মোবাইল নম্বৰ, আপোনাৰ মোবাইল নম্বৰ এণ্ট্ৰি হৈ আছে। আপোনাৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ড দি আপুনি ভেৰিফাই কৰিব পাৰে। যদিহে আপোনাৰ আধাৰ কাৰ্ড আৰু মোবাইল নম্বৰ লিংক নাই তেতিয়া আপুনি পেন কাৰ্ড আৰু আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ দিও আপুনি এপ্লাই কৰি ল'ব পাৰিব। ইয়াৰ পিছত আপুনি ক্ল'জত ক্লিক কৰি দিব। ইয়াত আপুনি গেট ষ্টাৰ্টত আপুনি ক্লিক কৰি দিব। ইয়াত আপুনি ভেৰিফিকেশ্যন ডিটেইলছ দেখিবলৈ পাইছে। অকণমান তললৈ আহিলে আপুনি দেখিব, যদিহে আপোনাৰ আধাৰ কাৰ্ড নম্বৰ মোবাইল নম্বৰ লিংক আছে তেতিয়া আপুনি প্ৰথম অপশ্যনটোত ক্লিক কৰিব। যদিহে আপোনাৰ আধাৰ কাৰ্ড নম্বৰত মোবাইল নম্বৰ লিংক নাই তেতিয়া আপুনি আই ডু নট হেভ আধাৰ নম্বৰ আপোনাৰ ক্লিক কৰি ইয়াত আপুনি আপোনাৰ পেন কাৰ্ড নম্বৰ যদি বাছি লয় তেতিয়া আপোনাৰ ইয়াত আপোনাৰ পেন কাৰ্ড নম্বৰ দি দিব। প্ৰথমে আপুনি আপোনাৰ ইণ্ডিভিজুৱেল চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপুনি পেন কাৰ্ডৰ নামটো বহাই দিব, ডেট অফ বাৰ্থ বহাব, পেন কাৰ্ডত যেনেকুৱা ডেট অফ বাৰ্থ আছে সেইটোৱে আপুনি বহাই দিব আৰু ভেৰিফাই ইয়ৰ পেন কাৰ্ডত ক্লিক কৰি চেল্ফ ডিক্লেৰেশ্যনখিনি আপুনি যেনেকৈ ভৰোৱা আছে তেনেকৈ কৰি ল'ব। যদি আপুনি চেল্ফ ডিক্লেৰেশ্যনখিনি বুজি পোৱা নাই তেতিয়া লেংগুৱেজ দেখিবলৈ পাইছে, লেংগুৱেজত ক্লিক কৰি আপুনি আছামিজ কৰি ল'ব।
তেতিয়া আপুনি সকলোখিনি বুজি পাব আৰু হয় নহয় আপুনি এইখিনি আপুনি পুৰা কৰি ল'ব। মোৰ আধাৰ কাৰ্ড নম্বৰ আছে, সেইকাৰণে মই আধাৰ কাৰ্ডত আপোনাক ক্লিক কৰি দিছোঁ। ইয়াৰ পিছত মই আধাৰ কাৰ্ড নম্বৰটো বহাই আধাৰ সত্যতাক নিৰূপণ কৰাত মই ক্লিক কৰি দিছোঁ। ভেৰিফাই আধাৰত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰলৈ OTP আহিব। OTPটো আপুনি ইয়াত বহাই দিব আৰু ভেৰিফাইড ক্লিক কৰি দিব। ভেৰিফাইড ক্লিক কৰাৰ পিছত আপোনাৰ আধাৰ ৰিচিভ হৈ যাব। আধাৰ ৰিচিভ হোৱাৰ পিছত আপোনাৰ ফটোখন আৰু ডেট অফ বাৰ্থটো আহি যাব। ইয়াৰ পিছত অকণমান তললৈ কৰিব। ইয়াত আপুনি সেল্ফ ডিক্লাৰেশ্যন দেখিবলৈ পাইছে, যেনেকৈ আছে আপুনি তেনেকৈ দিব বা আপুনি নিজেও পঢ়ি পেলাই আপুনি দিব পাৰে। ইয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব। আপোনাৰ ছাকচেছফুল ছাবমিট হৈ যাব। ইয়াত আপুনি লেণ্ড ডিটেইলছ ফিল আপ কৰিব লাগিব। তাৰ কাৰণে আপুনি দেখিবলৈ পাইছে এপ্লিকেশ্যন ডিটেইলছ, ডকুমেণ্টছ, ছাবমিট, ৰিভিউ। প্ৰথমে আপুনি লেণ্ড ডিটেইলছ ফিল আপ কৰিব। ডিষ্ট্ৰিক্টটো আপুনি চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপুনি চাৰ্কুল অফিচটো আপোনাৰ চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপুনি ৰুৰেল নে উৰবানত থাকে এইটো চিলেক্ট কৰি ল'ব। ইয়াত আপুনি চাৰ্চ বাই লেটাৰ আপোনাৰ গাঁৱৰ প্ৰথম নামটো আপুনি চিলেক্ট কৰি ল'ব। তেতিয়া আপোনাৰ গাঁওখন আপুনি বাছি ল'বলৈ সুবিধা হ'ব। আপোনাৰ গাঁওখন আপুনি বাছি ল'ব। ইয়াৰ পিছত অকণমান তললৈ কৰিব। গাঁওখন বচাৰ পিছত আপোনাৰ ডাক নম্বৰ ইয়াত আহি যাব এনেকৈ, যিখন নেকি আপোনাৰ চাৰ্কুল অফিচৰ পৰা দিছে তাত আপোনাৰ ডাক নম্বৰ থাকিব, সেইখন চাই আপুনি চিলেক্ট কৰি ল'ব। ইয়াত আপোনাৰ ডাক নম্বৰ আহি যাব, কেইবিঘা মাটি আছে সেইটো আহি যাব। ইয়াত আপুনি এগ্ৰিকালচাৰ মাটিৰ কাৰণে এপ্লাই কৰিছে নে আপুনি হোম ষ্টেটৰ কাৰণে এপ্লাই কৰিছে সেইটো আপুনি চিলেক্ট কৰি ল'ব, বা আপুনি দুইটাৰ কাৰণে যদি এপ্লাই কৰিছে তেতিয়া আপুনি বোথ চিলেক্ট কৰি ল'ব পাৰে। ইয়াৰ পিছত আপোনাৰ কেইবিঘা আছে সেইটো আপুনি চিলেক্ট কৰি ল'ব। ওপৰত দেখিবলৈ পাইছে সেইটোৱে আপুনি চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপোনাৰ নামটো আহি যাব, ফাদাৰ্ছ নেম আহি যাব, আৰু ডেট অফ বাৰ্থ আহিব। আপুনি চিলেক্টত ক্লিক কৰি দিব আৰু ছেভ অকুপাই ডিটেইলছ আপুনি ক্লিক কৰিব। আপোনাৰ ছাকচেছফুল হৈ যাব। আপুনি অ'কেত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি আদাৰ প্ৰপাৰ্টি আপোনাৰ যদি ক'ৰবাত আছে তে আপুনি চিলেক্ট কৰি ল'ব, য়েছ কৰিব, নকৰা আপুনি নেক্সটত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি এপ্লিকেশ্যন ডিটেইলছ ফিল আপ কৰিব লাগিব। এক চাইডৰ কিন্তু আপোনাৰ ফিল আপ হৈ আছে, বাকী অসমীয়াখিনি আপুনি নিজে ফিল আপ কৰি ল'ব। আপুনি নেম ইন আছামিছত ক্লিক কৰিলে আপোনাৰ কীবৰ্ডখন মুকলি হৈ যাব। তাত আপুনি আপোনাৰ অসমীয়া ভাষাত আপুনি টাইপ কৰি দিব। তেনেকৈ আপুনি গাৰ্জেন নেমটো ফিল আপ কৰিব, আপোনাৰ জেণ্ডাৰটো ফিল আপ কৰি দিব। ইয়াৰ পিছত আপুনি এড্ৰেছ ডিটেইলছটো আপোনাৰ ফিল আপ হৈ আছে। যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ, আপুনি থকা এড্ৰেছ আৰু আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আপোনাৰ ছেম হয় তে আপুনি ছেমটোত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন এপ্লাই ফৰ আপোনাৰ যদি জইন এপ্লিকেশ্যন আছে তে জইন ক্লিক কৰিব। যদি আপোনাৰ নিজৰ ইণ্ডিভিজুৱেল আছে তে আপুনি ইণ্ডিভিজুৱেল চিলেক্ট কৰিব। মই জইনত চিলেক্ট কৰিলে আপোনাৰ আৰু লগত আপোনাৰ কোন আছে সেই নামটো আপুনি ফিল আপ কৰি দিব। ইয়াৰ পিছত আপোনাৰ ছাকচেছফুল হৈ যাব, অ'কেত ক্লিক কৰি দিব আৰু এইটো ফাইল আপুনি ক্ল'জ কৰি দিব। ইয়াৰ পিছত আপুনি আপোনাৰ অকুপেশ্যনটো আপুনি চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি ডকুমেণ্টছ আপলোড কৰিব লাগিব। ডকুমেণ্টছ আপলোড কৰিবলৈ হ'লে আপুনি কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব, আপোনাৰ খাজানা ৰিচিপ্টখন আপলোড কৰিব লাগিব, আৰু তলত আপুনি এনি ৰিলেটেড ডকুমেণ্টছত আপুনি গাঁওবুঢ়া প্ৰমাণপত্ৰ, আপোনাৰ ভোটাৰ ID এনেকুৱা ডকুমেণ্টছ কেইখনমান আপুনি PDF ফাইলত কৰি আপলোড কৰি দিব আৰু আপুনি নেক্সটত ক্লিক কৰি দিব। আৰু যদি আপুনি প্ৰিভিউ চাম বুলি আহিছে, প্ৰিভিউত ক্লিক কৰি আপুনি নেক্সটত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি এপ্লিকেশ্যন ৰিভিউ দেখিবলৈ পাইছে। ইয়াত আপুনি এপ্লিকেশ্যন ৰিভিউত আপুনি ক্লিক কৰি পেলাই আপোনাৰ এপ্লিকেশ্যনখন ৰিভিউ কৰিব পাৰে, নহ'লে আপুনি একচেপ্ট এগ্ৰিমেণ্টত ক্লিক কৰি দিব আৰু ফিনিছত ক্লিক কৰি দিব। ফিনিছত ক্লিক কৰাৰ পিছত আপুনি অকণমান টাইম লোডিং হ'ব। ইয়াত আপোনাৰ পে'মেণ্ট অপশ্যন আহিব, আপুনি পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰিবৰ কাৰণে বেছি কঠিন নহয়, আপুনি পে'মেণ্ট অপশ্যনটো চিলেক্ট কৰি আপোনাৰ QR কোড স্কেনিং কৰি পেলাই আপুনি পে'মেণ্ট কৰি ল'ব পাৰিব। এনেকৈ আপুনি আপোনাৰ চৰকাৰী মাটিৰ এপ্লাই আপুনি কৰি ল'ব পাৰিব। আৰু যদি ভিডিঅ'টো আপোনাৰ চাওঁতে যদি বেছি স্পীড পাইছে তে আপুনি তলত ইউটিউবত এটা অপশ্যন দেখিবলৈ পাইছে শ্ল', সেই শ্ল' অপশ্যনটোত আপুনি ক্লিক কৰি পেলাই আপুনি শ্ল' কৰিও ভিডিঅ'টো চাব পাৰিব। যদি এই ভিডিঅ'টোৰ ইনফৰমেশ্যনখিনি হেল্পফুল লাগিল, লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।